হয় প্ৰতি মাহে 30 পয়সা 40 পয়সা কই বৃদ্ধি পাই আছে বিদ্যুৎ মাছল এবাৰ পুনৰ বা জিবিলাক বাণিজ্যিক বিদ্যুৎ গ্রাহক আছে ব্যৱসায় প্ৰতিষ্ঠানে গ্রাহক আছে তেওঁলোকৰ বিদ্যুৎ মাছল 300 ইউনিট ব্যৱহাৰ কৰাৰ পিছত পুনৰ 30 পয়সা কই বৃদ্ধি পাব হেদৰে 400 ওপৰত ইউনিট হলে পুনৰ 1.5 টকা কই অতিৰিক্তভাৱে বিদ্যুৎ মাছল ভৰিব লাগিব এক কথাত বাৰু কই মাধমাৰ হুধা আছে সৰ্বসাধাৰণ ৰাইজক তথা গ্ৰাহকক আৰু ব্যৱসায় প্ৰতিষ্ঠানসমূহৰ মূৰত মাধমাৰ পৰিছে আসলতে বিদ্যুৎ মাছল এই ধৰণে বৃদ্ধি কৰি থকাত একাংশ মই বৰ্তমান এপিডিএছএলৰ সহদতে একাংশ গ্ৰাহক আহিছিল আজি গান্ধী জয়ন্তী বুলি তেওঁলোকে পাহৰি গল কিন্তু বিদ্যুৎ বিল দিবলৈ আহিছিল এই সকল গ্ৰাহকৰ মাজত মই এগৰাকী মিডুল দাস আছে তেওঁৰ পৰা জানিব বিচাৰিম কি কব বিদ্যুৎ মাছল পুনৰ বৃদ্ধিৰ সিদ্ধান্ত লৈছে চৰকাৰে চাওক বিদ্যুৎ মাছুল প্ৰতি মাহে মাহে তেখেতলোকে বৃদ্ধি কৰি আছে তাৰ বিনিময়ত জনসাধাৰণ কোঙা হৈ গৈ আছে ক'ৰ পৰা দিব আজি যদি আপুনি বাণিজ্য ক্ষেত্ৰতে হওক যদি বিদ্যুৎ মাছুল যদি বৃদ্ধি কৰে তেন্তে আপুনি আদলিমেলি জনসাধাৰণৰ মূৰতে মাধমাৰ পৰিব আৰু সেই অনুপাতে মই বিভিন্ন সময়তো কৈ আহিছোঁ যে এ পি ডি চি এলৰ মূল্য বৃদ্ধিৰ ক্ষেত্ৰত চৰকাৰ ইমান সৰব কিন্তু এ পি ডি চি এলৰ কৰ্মচাৰী কৰ্মহীনতাৰ বাবে যে জনসাধাৰণে তেখেতলোকে যে বিল যে অতিৰিক্ত ভৰিবলগীয়া আছে যিসকল মিটাৰ ৰাইডাৰ আছে সেইসকলে সময়ত মিটাৰ নোলোৱাৰ কাৰণে তেখেতলোকে যে কিবা কৰিবলৈ সেইখিনি চৰকাৰে সেইখিনি কোনো ধৰণৰ সহায় নজনায় কিন্তু অকল বিদ্যুৎ মাচুল বৃদ্ধি কৰা আৰু জনসাধাৰণক কোঙা কৰি যোৱা এইটোৱে চৰকাৰৰ মূল মন্ত্ৰ হৈ পৰিছে নেকি হয় সমস্যা সমাধানত গুৰুত্ব নাই মূল্য বৃদ্ধি ৰোধ কৰাত গুৰুত্ব নাই কিন্তু মাচুল বৃদ্ধি কৰি গৈ আছে কি ক'ব সৰ্বপ্ৰথমে মই আজি গান্ধী জয়ন্তী অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু নিজ এইটিন পৰিয়ালবৰ্গলৈ শুভেচ্ছা জ্ঞাপন কৰিব যে বিদ্যুৎ মাচুলে তাৰমানে জনসাধাৰণক কোঙা কৰিছে এইটো এটা সৰ্বাৰ্থী আজি পেপাৰত পঢ়িছোঁ আকৌ বিদ্যুৎ মাচুল বঢ়াব বুলি আৰু যোৱাবাৰ মোৰ বিলখন আছিলে 1200 টকা এইবাৰ আহিছে 1800 টকা যে মাহে মাহে যদি বাঢ়ি থাকে পৰিয়ালটো কেনেকৈ চলাম আৰু মাজতে লুকা ভাকু আছে বিলত সেইকাৰণে গ্ৰাহকক মাধমাৰ চপাইছে আৰু বিদ্যুৎ নহ'লেতো আমি চলি থাকিব নোৱাৰোঁ শিক্ষা ছাত্ৰ ছাত্ৰীক শিক্ষা দিয়া মোৰ কণ কণ বাচ্চাবিলাক শিক্ষা দিয়াৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হৈছে সেইকাৰণে চৰকাৰক অনুৰোধ কৰোঁ যে বিদ্যুৎ মাচুলৰ ওপৰত কিবা এটা ব্যৱস্থা ল'ব কাৰণে হয় লুকা ভাকু বেছি মাচুল বৃদ্ধিত কিন্তু অধিক গুৰুত্ব অধিক গুৰুত্ব চৰকাৰে দি আছে মাত্ৰ তেওঁলোকে এটা আঁচনি দি বিতৰণ কৰি আছে পইচাবিলাক এই বিতৰণ কৰাৰ কাৰণে য'তে ত'তে লুণ্ঠন দি আছে এইবিলাক যে এনেকৈ চুক নহয় এই যে কালেকশ্যন কৰিব এ চি বি বা এই কালেকশ্যন কৰিব জি এছ টিৰ পৰা এইবিলাক নহয় যদিও তেওঁলোকে নোৱাৰে এখন চৰকাৰ চলাবলৈ তেতিয়াহ'লে এই টেক্স আৰু বিদ্যুৎ মাচুলখিনি কমাওক ৰাইজে ক'ৰ পৰা পইচা দিব কাৰো ব্যৱসায় কাৰো অৱস্থা নাই কাম নাই কাজ নাই তেওঁলোকে কেনেকৈ চলিব গতিকে চৰকাৰে এই যে আঁচনিবিলাক যে দি আছে এইটো বন্ধ কৰিব লাগে হয় বিনামূলীয়া আঁচনিৰ ক্ষেত্ৰত আঁচনিবিলাকেও কাৰণ হ'ব পাৰে যি নহওক বিদ্যুৎ মাচুল আপোনাৰ কি ক'ব বাঢ়িয়ে আছে বিদ্যুৎ মাচুল দেখিছোঁ ক্ৰমান্বয়ে বাঢ়ি আছে এতিয়া মানে সৰ্বসাধাৰণ ৰাইজে মানে একদম কোঙা হৈ গৈছে নিজে খাই বৈ চলিব নোৱাৰে বিদ্যুৎ মাচুল দিব আৰু তাতেই মানে কাৰেণ্ট এই কাটে এই আহে এই যায় এনেকৈ হ'লে চৰকাৰে চলাব নোৱাৰিব আৰু প্ৰতি মাহে যদি এনেকৈ বিদ্যুৎ মাচুল বাঢ়ি থাকে এতিয়া মোৰ এতিয়া 1600-1700 টকা বিল আহে তেনে আমি বিলেই দিম নে কি কৰিম এতিয়া আপোনাৰ হাতত কিবা এটা দেখিছিলোঁ কি আছে কি বিদ্যুৎ বিল আছে নেকি বিল আছে কিমান আহিছে এবাৰ এইবিলি আহিছে আপোনাৰ বিল 1600 প্ৰতি মাহে বাঢ়ি আছে হয় প্ৰতি মাহে আচলতে বিদ্যুৎ মাচুল ঘৰুৱা ব্যৱহাৰে হওক বা বাণিজ্যিক ক্ষেত্ৰত ব্যৱহাৰে হওক দুয়োটা ক্ষেত্ৰতে কিন্তু প্ৰতি মাহে বিদ্যুৎ মাচুল বৃদ্ধি কৰি গৈ আছে আৰু এইবাৰ পুনৰ বাণিজ্যিক ক্ষেত্ৰত যি 300 ইউনিটৰ পিছৰ পৰা পুনৰ বিদ্যুৎ মাচুল ওপৰ হ'লেই বিদ্যুৎ মাচুল অতিৰিক্তভাৱে লোৱাৰ যি ব্যৱস্থা কৰিছে চৰকাৰে তাৰ বিৰুদ্ধে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এইসকল গ্ৰাহকে